রাইজে দেখা পাইছে যে বিরোধীক ভোট দি পেলাই একো লাভ নাই, কারণ বিরোধী সরকার হওয়ার সম্ভাবনাও নাই, না কেন্দ্রত না রাজ্যত। গৌরব গগৈ রাজনৈতিক কেরিয়ার শেষ হব। গৌরব গগৈ মই পুনৰ কৈছো, 3 বছৰ আগতে মই কৈছিলোঁ কংগ্ৰেছ নিশেষ হবলৈ গৈ আছে। পাহতে যদি এতিয়া দিয়ে মই লিখি দিম, কেৰাঙলিয়ে যদি চিয়াহি লগাই দিয়ে কেৰাঙলি লিখি দিম কংগ্ৰেছ শেষ। চক, যোৰহাট লোকসভা সমষ্টিৰ 7জন বিধায়ক ভাৰতীয় জনতা পাৰ্টী আৰু মিত্ৰজোঁটৰ আমাৰ আছিল, আৰু সকলোৱে আমি কষ্ট কৰিছিলোঁ, আৰু আমাৰ 1 বছৰ আগৰ পৰা পৰিকল্পনা আছিল আমি কেনেকৈ দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আমি তৃতীয়বাৰৰ বাবে প্ৰধানমন্ত্ৰী কৰিব পাৰোঁ। অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নিৰ্দেশনা আছিল যে আমি ভাল সম্পৰ্ক ৰক্ষা কৰিব লাগে ৰাইজৰ লগত, আৰু তেনেধৰণৰ আমি কাম প্ৰায় 1 বছৰ আগৰ পৰা আমি আৰম্ভ কৰিছিলোঁ, আৰু এমাহমানৰ আগৰ পৰা আমি ভাল পৰিকল্পনা লৈ পেলাই আমি কুচকাৱাজ আৰম্ভ কৰিছিলোঁ। আৰু শেহতীয়াকৈ আমাৰ যি আপোনালোকে দেখা পাইছে বিহু বতৰতো স্বতঃস্ফূৰ্তভাৱে ৰাইজৰ সঁহাৰি, আৰু কেওটা সমষ্টিত, প্ৰত্যেক সমষ্টিত বুলি ক'লেও ভুল নহ'ব, মাননীয় মুখ্যমন্ত্ৰীৰ উপস্থিতিত বা মন্ত্ৰীসকলৰ উপস্থিতিত বা আমাৰ মানে উপস্থিতিত বিভিন্ন ৰাজনৈতিক দল, বিশেষকৈ কংগ্ৰেছ ৰাজ্য দলৰ পৰা আমাৰ ভাৰতীয় জনতা পাৰ্টী দলত যোগদান কৰা লোকৰ সংখ্যা প্ৰত্যেক দিনাখনে বাঢ়ি বাঢ়ি গৈ আছে। আৰু গোটেই ছবিখন যদি আজিৰ তাৰিখত আমি চাওঁ, প্ৰায় চাহ জনগোষ্ঠীৰ ভোটাৰসকলে হওক বা গ্ৰাম্য অঞ্চলৰ ভোটাৰ হওক, বিৰোধীয়ে এটা প্ৰচাৰ কৰিব বিচাৰিছিলে, তেওঁলোকে ৰাজনৈতিক চক্ৰান্ত এটা ল'ব বিচাৰিছিল, সহজ উপায় এটা যে নৱপ্ৰজন্মৰ ভোটাৰসকলে তেওঁলোকৰ সমৰ্থনত থাকিব। কিন্তু শেহতীয়াকৈ নৱপ্ৰজন্মৰ ভোটাৰসকলে ইতিমধ্যে দেখা পাইছিল যে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আজি অসমলৈ শান্তি অহাৰ পিছত আজি কেইটা বৰ্ষ ধৰি গুলী বোম নুফুটা হৈছে, ধৰ্ণা প্ৰতিবাদ নোহোৱা হৈছে, টাটা ডাৰ কোম্পানীয়ে জাগীৰোডত 30,000 কোটি টকা যেতিয়া ইয়াত মানে ইনভেষ্টমেণ্ট কৰিবলৈ আগবাঢ়ি আহিছে, সেইটো বিৰল, এটা আগত কেতিয়াও হোৱা নাই, এনেধৰণে উদ্যোগ আহিব ধৰিছে। এতিয়া যুৱচামৰো এটা আস্থা প্ৰদৰ্শন কৰিছে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ প্ৰতি যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সময়ত স্বচ্ছতাই নিযুক্তি হৈছে, স্বচ্ছতাই আজি উদ্যোগ আহিব ধৰিছে, আজি উদ্যোগত আজি হস্তক্ষেপ, আজি এই গোটেই কথা কৈছে, এই কথাবোৰ মানে আণ্ডাৰ কাৰেণ্ট বুলিবলৈ ইয়াত বিৰোধীয়ে এটা বা একাংশ সংবাদ মাধ্যমে এটা প্ৰচাৰ কৰিব চেষ্টা কৰিছিল, কিন্তু দেখা গৈছে যি ভোটাৰ ৰাইজৰ সঁহাৰি, আপোনালোকে 4 তাৰিখলৈকে অপেক্ষা কৰক, তাতে নিশ্চয় অৱগত হ'ব। মইতো এইটোৱে ক'ব বিচাৰিম, মোৰ মৈনী সমষ্টিত মই 42,000 ভোটত মই ব্যৱধানত যোৱাটো উপ নিৰ্বাচনত জয় হৈছিলোঁ, ন উপ নিৰ্বাচনত জয় হৈছিলোঁ, এতিয়া মই 42-40 ওচৰ আছে এটা ভোটৰ ব্যৱধানত আমাৰ প্ৰাৰ্থীগৰাকীক মই জয় কৰিবলৈ পণ পানী লৈছিলোঁ, আৰু মই সেইটোতে আছোঁ, মই 42,000-40,000 মই ব্যৱধানত মোৰ মৈনী সমষ্টিৰ পৰা মই জয় কৰিব পাৰিম আমাৰ প্ৰাৰ্থী তপন কুমাৰ গগৈ ডাঙৰীয়া। এইটো কোৱা হৈছে যে তপন গগৈ আৰু গৌৰৱ গগৈ যুঁজটো বিৰাট কোহলি আৰু আমাৰ মিডিয়া ক্ৰিকেটৰ প্লেয়াৰৰ যুঁজ। চক, সেয়া কি আপোনালোকে ক'ব বিচাৰিছে মই ক'ব বিচৰা নাই, কিন্তু এটা কথা ঠিক, ৰাইজে উন্নয়নৰ পক্ষত, বিকাশৰ পক্ষত ৰাইজে দেখা পাইছে যে দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া তৃতীয়বাৰৰ প্ৰধানমন্ত্ৰী হ'ব, ৰাইজে এয়া মই কোৱা কথা নহয়, ভোটাৰ ৰাইজে এতিয়া আশ্বস্ত হৈছে, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া 8 বছৰ চৰকাৰ চলি আছে, ৰাইজে দেখা পাইছে যে বিৰোধীক ভোট দি পেলাই একো লাভ নাই, কাৰণ বিৰোধী চৰকাৰ হোৱাৰ সম্ভাৱনাও নাই, না কেন্দ্ৰত না ৰাজ্যত, না সাংসদ বা না বিধায়ক, আৰু কংগ্ৰেছ এক প্ৰকাৰ চানবান হৈ যোৱাৰ দৰে হৈছে, কংগ্ৰেছৰ প্ৰত্যেক দিনাখনে কংগ্ৰেছৰ বাগা বাগা নেতা কংগ্ৰেছ ত্যাগ কৰি আহি গৈছিল, এয়া সংবাদ মাধ্যমৰ সম্প্ৰচাৰ হৈছিল, সামাজিক মাধ্যমৰ সম্প্ৰচাৰ হৈছিল, এয়া ভোটাৰ ৰাইজেও দেখা পাইছিল যে কংগ্ৰেছ ইতিমধ্যে দুৰ্বল হৈ গৈ আছে, কংগ্ৰেছৰ পক্ষত ভোট দিয়া একাংশ কোনোবাই ভোট দিব পাৰে কংগ্ৰেছত, কিন্তু কংগ্ৰেছৰ বাগা বাগা নেতা বিজেপিৰ যোগদানটোৱে প্ৰমাণ কৰিছে যে কংগ্ৰেছৰ প্ৰতি তেওঁলোকৰ আস্থা নাই, যে ৰাইজৰতো আৰু আস্থা নাই, সেইকাৰণে আমাৰ প্ৰাৰ্থীগৰাকী জয় হ'ব, ইয়াত বিশেষ আৰু মন্তব্য আগবঢ়াব লগা নাই। ভূপেন বৰা প্ৰথমতে নিজৰ সমষ্টিত তেওঁ ভৱিষ্যতবাণীটো কৰি লওক, তেওঁ 2 বাৰকৈ নিজৰ সমষ্টিত হাৰিছে ভূপেন বৰাই, তাৰ যদি আমি লোকসভাটো গণতি কৰোঁ তেতিয়া 3য়বাৰৰ কাৰণে তেওঁ হাৰিল, তেতিয়া 3 নম্বৰবাৰ হৰা মানুহজন, তেওঁৰ এতিয়া অহাবাৰ পঞ্চায়তৰ প্ৰেচিডেণ্ট পাৰিলে যদি ইলেকশ্যন খেলে জিকিব নে হাৰিব সেই ভৱিষ্যতবাণীটো তেখেতে কৰি লওক, তাৰপিছত তেখেতে ৰাজ্যখনৰ বা অন্য লোকসভা বা অন্য সমষ্টিৰ মতামত আগুৱালে বেছি ভাল হ'ব। ভূপেন দাক মই ভূপেন দা বুলিয়ে মাতোঁ, কিন্তু ক'বলৈ কেতিয়াবা বেয়া লাগে, মানুহজনে হাৰিয়ে আছে, তেওঁ কিবা কোফা লগাৰ দৰে হ'ল, তেওঁ যেতিয়াই দায়িত্ব ল'লে কংগ্ৰেছৰ সভাপতি, উপ নিৰ্বাচনৰ সময়ত হাৰিলে, স্বায়ত্ব পৰিষদৰ সময়ত নিৰ্বাচন হাৰিলে, পৌৰসভা পৌৰ নিগম নিকা এইসমূহৰ নিৰ্বাচন হাৰিলে, এইটো নিৰ্বাচনত হৰাৰ পিছত
তেওঁ আকৌ মই জানো তেওঁ থাকিব সভাপতি অসম প্ৰদেশ কংগ্ৰেছ কমিটি যে কংগ্ৰেছ অকণমান যি থাকিবগৈ পিছলৈ গৈ ছাব্বিছ চনলৈকে চাগে অকণমান থাকিব সেইটো হেক কৰিবৰ কাৰণে তেওঁ চাগে প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি হৈ থাকিব এতিয়া আপোনালোকৰ যিসকল বিধায়ক আছে যোৱাটো মুখ্যমন্ত্ৰীয়ে মিটিং কৰিব এতিয়া কি আপোনালোকে ফিডবেক কেনেকুৱা দিলে কি কৰিলে না মুখ্যমন্ত্ৰী ডাঙৰীয়া ইতিমধ্যে ফিডবেক ল'লে তেওঁ সেইকাৰণে বাৰম্বাৰ কৈ আছে যে দুই লাখৰ ব্যৱধানত আমি যোৱা লোকসভা সমিতিত আমি জয় হ'ম তেখেতে আৰু নতুনকৈ ফিডবেক ল'ব লগা নাই আমাৰ খালি দ্বিতীয় পৰ্যায় আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচনলৈ আমাক ক'ৰবাত প্ৰেৰণ কৰিব সেইটো লৈ পেলাই তেওঁ পৰিকল্পনা এটা প্ৰস্তুত কৰিব গৈ আছে তেওঁ দূৰদৰ্শী চিন্তা কৰি পেলাই ৰাজনীতি কৰি আছে এই কংগ্ৰেছৰ দৰে এই সভাপতি এই কবিতা গাই পেলাই লাভজাহাত প্ৰভু শ্ৰীকৃষ্ণৰ এই তুলনা কৰি লীলাক এই এইবোৰ লৈ পেলাই ফটোৱা ৰাজনীতি কৰা নাই মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই খুব গভীৰভাৱে ৰাজনীতি কৰি আছে অসমৰ ৰাইজক কেনেকৈ সেৱা কৰিব পাৰি অসমৰ ৰাইজক কেনেকৈ আজি বিভিন্ন ধৰণৰ উন্নয়ন দিয়াব পাৰি এইটো লৈ ৰাজনীতি কৰি আছে এই এইবোৰ সস্তীয় ৰাজনীতি তেখেতে নকয় মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কেতিয়াও গালি কাকো পৰা নাই আৰু তেখেতে নাপাৰেও তেনেধৰণৰ মানসিকতা লোৱা ব্যক্তিও নহয় তেওঁ ক'ৰবাত ভুল লৈছে তেওঁ পৰামৰ্শ আগবঢ়াব তেওঁ শুধৰণি কৰিবলৈ ক'ব তেনেধৰণে কেতিয়াও কৰা নাই আৰু তেখেতে কেতিয়াও নকৰে মোৰ দিয় বিশ্বাস মাননীয় মুখ্যমন্ত্ৰী মোৰ সদায় এডভান্স থাকে মাননীয় মুখ্যমন্ত্ৰী সদায় এডভান্স থাকে আৰু এডভান্স থকাৰ বাবে তেখেতৰ নেতৃত্বত আজি অসমত দ্ৰুত উন্নয়ন হৈছে এয়া সকলোৱে স্বীকাৰ কৰিব লাগিব আলফা শান্তি চুক্তি বড়ো শান্তি আদিবাসী কাৰ্বি ডিমাচা শান্তি চুক্তি হৈছে উদ্যোগ আহিছে সকলোৱে দেখা পাইছে গুলি নুফুটা বম নুফুটা অসম হৈছে সাংগঠনিক দিশতো তেখেতে মই আকৌ পুনৰ কৈছোঁ তেখেতে ইতিমধ্যে ফিডবেক নিৰ্বাচনৰ দিনাখনে 19 তাৰিখে লৈ দিলে আজিলৈ তেখেতে ৰৈ থকা নাই আৰু আজি মই আকৌ পুনৰ ক'ব বিচাৰিছোঁ দ্বিতীয় পৰ্যায়ৰ আমাৰ কেইটামান দিন আছে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনলৈ আৰু তৃতীয় পৰ্যায়ৰ নিৰ্বাচনলৈ আমাৰ বিধায়কসকলক নিযুক্তি প্ৰদান কৰিব বেলেগ বেলেগ সমষ্টিত পৰ্যবেক্ষক ৰূপে অলপ চাবলৈ বেলেগ অন্য কথা নাই অখিল গগৈ কৈছে আণ্ডাৰ কাৰেণ্টটো খুব ষ্ট্ৰং আৰু ফলাফলখিনি একেবাৰে আমাৰ অখিল গগৈ পাৰিলে চেষ্টা কৰিব লাগে যে তেওঁ পৰৱৰ্তী সময়ত তেওঁ কেনে জিকিব পাৰে এইটো লৈ পেলাই তেওঁ পৰিকল্পনা পাৰিলে কৰাটো ভাল তেওঁ বাকী কথা চিন্তা নকৰাটোৱে ভাল মই আকৌ ক'ব বিচাৰিছোঁ গৌৰৱ গগৈ ৰাজনীতিক কেৰিয়াৰ শেষ হ'ব গৌৰৱ গগৈ মই পুনৰ কৈছোঁ তিনি বছৰ আগতে মই কৈছিলোঁ কংগ্ৰেছ নিঃশেষ হ'বলৈ গৈ আছে কংগ্ৰেছ শেষ হ'বলৈ গৈ আছে যেতিয়া এ ডি এফৰ লগত মিত্ৰতা মিয়া ভৱন কলাক্ষেত্ৰত তেতিয়াও শ্বেৰমান আলীক বহিষ্কাৰ কংগ্ৰেছে নকৰিলে মানে মিয়া ভৱন হোৱাটো বিচাৰে শংকৰদেৱ কলাক্ষেত্ৰত কংগ্ৰেছে কংগ্ৰেছ তেতিয়াই শেষ হৈ যাব বুলি মই কৈছিলোঁ আজি তিনি বছৰ হ'ল কংগ্ৰেছ লাহে লাহে ভাৰতৰ প্ৰেক্ষাপটত শেষ হ'বলৈ হৈছে ৰাজ্যখনৰ প্ৰেক্ষাপটত আজি আপোনালোকে যদি চাই থলুৱা যিসকল খিৰঞ্জীয়া মূলৰ লোক থকা সমষ্টি আজি আপোনালোকে যদি কাৰ্বি আংলঙত যদি চাই কংগ্ৰেছ নিশেষ বি টি এ ডি চাই নিশেষ ডিমাচাত কংগ্ৰেছ নিশেষ আজি য'তে চাই ৰাভা ছাত্ৰ পৰিষদ তিৱা ছাত্ৰ পৰিষদ মিচিং ছাত্ৰ পৰিষদ দেউৰী ছাত্ৰ পৰিষদ চাহ বাগানত যদি চাই কংগ্ৰেছৰ এজনো বিধায়ক নাই কংগ্ৰেছ নিশেষ হৈ গৈ আছে ভৱিষ্যতবাণী কৰিছিলোঁ মানে বাঁহতে লিখি দিম বুলি মই বাঁহতে কৈছিলোঁ আৰু মই বাঁহতে যদি এতিয়া দিয়ে মই লিখি দিম কেৰাঙলীয়ে যদি চিয়াহী লগাই দিয়ে কেৰাঙলীয়ে লিখি দিম কংগ্ৰেছ শেষ